Hi guys, good morning everyone. Aru aje apnaloke hokoluke mor onno eta video le swagatam janaisu. Aru etia jehetu mo ghorot nai aloi ghorot asu teneke etia mo brush korisu aru apnalokok apnaloke mor logote ahok gote gaor poribek dekhuam jehetu mo morning exercise koru aje comment khuskaru ulai goi asu ahok ekeloke aru guys sakson etia pura ekdom finally mo school ot jabo ready hoi golu aru iman dhuniya ke khojai thoi dise room ta je eribo lagibaru te apnalokok dekhuai goi asu aru itimote school ahi palu আৰু সকলোকে কৈছো যে আজি চিলড্ৰেন ডে শিশু দিৱসৰ মই বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ তোমালোকৰ উজ্জ্বল ভৱিষ্যত সদায় কামনা কৰোঁ যাতে তোমালোকে আগুৱাই গৈ যাতে এদিন ভাল এজন নিজকে সুপ্ৰতিষ্ঠিত ব্যক্তি হিচাপে যাতে চিনাকি দিব পৰা মনৰ আশাসমূহ যাতে সম্পূৰ্ণ হয় পঢ়া শুনা তোমালোক যাতে সদায় আগুৱাই যোৱা তাৰেই মোৰ কামনা আৰু ভগৱানকো প্ৰাৰ্থনা জনাইছোঁ আৰু যিহেতু শিশু দিৱস চিলড্ৰেন ডে সেই উপলক্ষে আমি অকণমান অনুষ্ঠান ৰাখিছোঁ খুব ধুনীয়াকৈ ল'ৰা ছোৱালীখিনিয়ে নৃত্য গীতেৰে চাওকচোন দিনটো একদম বাৰে বৰণীয়া সাংস্কৃতিক দিনতেই আৰু আপোনালোকক অকণমান দেখুৱাইছোঁ মই নৃত্যৰ পৰিৱেশ আৰু এনেকৈ সদায় বিচাৰোঁ তোমালোকৰো এদিন মানে এটা দিন আহে এই দিনটোত যাতে তোমালোকেও একদম হিয়া উজাৰি তোমালোকে যাতে মনত মানে সান্ত্বনা লাভ কৰিব পাৰা আৰু এতিয়া অকণমান নৃত্যৰ পৰিৱেশ দেখুৱাইছোঁ আৰু আপোনালোকেও চাই গৈ থাকিব চাকচোন সৰু সৰু ল'ৰাকেইজনে খুব ধুনীয়াকৈ একদম ৰাভা গীতত নৃত্য কৰিলে আৰু খুব ভাল লাগিছে আৰু মই চোৱাৰ আগতে আপোনালোককো উপভোগ কৰাইছোঁ কেনেকুৱা হৈছে আৰু ইহঁতৰ উজ্জ্বল ভৱিষ্যত সদায় কামনা কৰোঁ আপোনালোকেও আশীৰ্বাদ কৰিব চাকচোন গাইজ এই কণমানিজনীয়ে ইমান ধুনীয়াকৈ নৃত্য কৰিছে দেখিয়ে খুব মৰম লাগিছে আৰু আপোনালোকেও এনেকৈ মৰম আশীৰ্বাদ কৰিব যাব পাৰে আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰিব তাইৰো এয়া হৈছে চাওকচোন দশম শ্ৰেণীৰ ছাত্ৰী অনসুমা আৰু অনামিকাৰ বাৰ্থডে চিকলা নৃত্য পৰিৱেশনৰ কিছু দৃশ্য দেখুৱাইছোঁ আপোনালোকক চাওক আৰু গাই চাওকচোন স্কুল কৰিলোঁ স্কুলৰ পৰিৱেশ দেখুৱাইছোঁ আপোনালোকক শিশু দিৱস উপলক্ষে আৰু যিহেতু আজি এনেকুৱা হৈ গৈছে মোৰ দশম শ্ৰেণীৰ ছাত্ৰ দুজন চাওকচোন একদম মানে সিহঁতৰ ঘৰত সোমাবলগীয়া হ'ল আৰু একদম পূৰা মোৰ কাৰণে মই যিহেতু মাংস নাখাওঁ সেই হিচাপে একদম সিহঁতে মানে এনেকুৱা কৰিলে মোৰ কাৰণে প্ৰথমে শাহু মানে বনালে তাৰপিছত লোকেল মুৰ্গীও বনালে খাওঁ বুলি কিন্তু মই নাখাওঁ যিহেতু আৰু এতিয়া এনেকৈ হৈছে চাওকচোন পূৰা নিজ হাতেৰে একদম পুখুৰীত মাছ মাৰি আছে মানে মাছেৰে ভাত খুৱাব আৰু আজি ছাৰক মাছেৰে ভাত খুৱাব এটা মানে চোৱাচোন ইমান মৰম লগা সৰ্পণ আৰু দীপাংকৰ বুলি দুজন ল'ৰা চাওকচোন এতিয়া একদম ইমান সুন্দৰ পৰিৱেশ আৰু যিহেতু আজিকালি টাউনত দেখিবলৈ পোৱা নাযায় যিহেতু মাছ ধৰাৰ পৰিৱেশ আৰু ইয়াৰ চাওক খুব ধুনীয়াকৈ একদম মাছ টানি আছে ইমান মৰম লগাকৈ আৰু বহুত বেছি ভাল লাগে এনেকুৱা যদি কাৰোবাৰ বহুত বেছি আপোন হৈ যাব পাৰোঁ ন নিজকে বহুত ধন্য মানে আৰু ভগৱান আপুনি সদায় আশীৰ্বাদ কৰিব আৰু এতিয়া চাওক মাছ কি উঠিছে চাওঁ আমি আৰু এয়া গাই চাওকচোন একদম ৰবাব টেঙা পাৰিলে আৰু ৰবাব টেঙাৰ এইজন হৈছিলে বিটু পদ মই মৰমতে বিটু বুলি মাতোঁ বিৰাট বেছি মৰম লগা এইজন হৈছে দশম শ্ৰেণীৰে হয় ছাত্ৰ আৰু এতিয়া ৰবাব টেঙা লৈ গৈ আছোঁ আৰু আৰু গাইজ মই যিহেতু এতিয়া টাউন আহি পালোঁ আৰু অকণমান মোৰ চুলিখিনিৰে অকণমান সৰু এটা লাইফ ষ্টাইল দিলোঁ আৰু কেনেকুৱা হৈছে আপোনালোক জনাব আৰু আপোনালোকক দিনটোৰ পৰিৱেশ দেখুৱাইছোঁ মই গোটেই কেনেকুৱা লাগিছে মোক কমেণ্ট কৰিব আৰু শেষত সকলোকে কওঁ মোৰ চেনেলটোক লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু বেলেগ একাউণ্ট ক্লিক কৰি থ'ব যাতে পোনপ্ৰথমে ৰাতিপুৱাই মোৰ ভিডিঅ'সমূহ পায় তো ঠিক আছে আজিলৈ ইমানতে সামৰিছোঁ বাই বাই